পোনপ্ৰথমে মই মৌচুমীয়ে মোৰ চেনেললৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ আৰু আজি আপোনালোকৰ মাজলৈ মই পাটিচাপ্তা পিঠাৰ এটা টেষ্টি ৰেচিপি লৈ আহিছোঁ। এই পিঠাটো খাবলৈ বহুত বেছি সোৱাদ লগা হয় আৰু ঘৰতে থকা কম সামগ্ৰীৰে কেনেকৈনো বনাব পাৰি, তেনেহ'লে বলকচোন ভিডিঅ'টোৰ মাজলৈ দেৰি নকৰি আগবাঢ়োঁ। পাটিচাপ্তা পিঠাবিধ বনাবৰ কাৰণে প্ৰথমতে মই এটা বাতিৰ জোখেৰে 2 বাতি কেঁচা পিঠাগুড়ি লৈছোঁ। আপোনালোকে শুকান পিঠাগুড়িও ল'ব পাৰে, কিন্তু বৰা চাউলৰ পিঠাগুড়ি ইয়াত নিদিব। আৰু লগতে একেটা বাতি জোখেৰে মই 1 কাপ ময়দা দি দিছোঁ আৰু সোৱাদ অনুসৰি বেলেঞ্চ হ'বৰ কাৰণে অকণমান নিমখ দিছোঁ আৰু লগতে 2 চামুচ চেনি দিছোঁ। আপোনালোকে ইয়াত গুড়ি পাউডাৰ গাখীৰটো ব্যৱহাৰ কৰিব পাৰে, মই ব্যৱহাৰ নাই কৰা। আৰু এইখিনি এতিয়া গোটেইখিনি ভালদৰে মিক্স কৰি লৈছোঁ। ইয়াত এতিয়া অলপ অলপকৈ পানী দি গোটেই মিশ্ৰণখিনি মই তৈয়াৰ কৰি ল'ম। একেবাৰতে পানী দি নিদিব, যিহেতু বহুত বেছি পাতল হৈ গ'লেও এই পিঠাবিধ খাবলৈ ভাল নহ'ব। আৰু আপোনালোকে গাখীৰ আৰু পানী দুইটা মিক্স কৰিও বনাব পাৰে এই পিঠাবিধ, তেতিয়াও বেছি সোৱাদ লগা হয়। পিঠাবিধ বনাবৰ কাৰণে আমাক একদম পাতলীয়া মিশ্ৰণ এটা লাগিব, সেইকাৰণে ব্লেণ্ডাৰেৰে ভালদৰে মিক্স কৰি দিছোঁ। আৰু এতিয়া আধা ঘণ্টা বা 20 মিনিটৰ কাৰণে সেইখিনি থৈ দিলোঁ। আৰু এইফালে সেইখিনি হোৱা মানে মই এতিয়া পিঠাত দিবৰ কাৰণে পুৰখিনি তৈয়াৰ কৰি ল'ম। এইফালে আধা লিটাৰ গাখীৰত পাউডাৰ গাখীৰ আধা কাপ দি দিছোঁ, লগতে এফাল ৰুকি লোৱা নাৰিকল দি দিছোঁ। আৰু এতিয়া ইয়াত ফ্লেভাৰটো আহিবৰ কাৰণে অকণমান ইলাচি পাউডাৰ এড কৰি দিছোঁ। ভালদৰে গোটেই মিশ্ৰণখিনি লৰাই দিছোঁ। আৰু ইয়াত মই চেনি ব্যৱহাৰ কৰা নাই, গুড় দিছোঁ। আপোনালোকে যদি সোৱাদ কমাই খায় তেনেহ'লে গুড়টো অকণমান কমাই দিব। ময়ো কমকৈ দিছোঁ, আধা বাতি দিছোঁ। আৰু এইখিনি এতিয়া ভালদৰে গেছটো ল' কৰি ভাজি থাকিব, লৰাই থাকিব, নহ'লে লাগি যোৱাৰ চান্স থাকে। আৰু 15 মিনিটমান ভজাৰ পিছত এইখিনি পুৰখিনি মোৰ ৰেডি হৈ গ'ল। আৰু এইফালে মোৰ এইখিনিও হৈ গ'ল, আধা ঘণ্টামান হৈ গ'ল ঢাকি থোৱা। এতিয়া ভালদৰে পিঠাখিনি বনোৱাৰ আগত এবাৰ ভালদৰে মিক্স কৰি লৈছোঁ। আৰু আনফালে গেছত কেৰাহী পাতি দিলোঁ। এচামুচ ৰিফাইন তেল এনেকৈ পেনখনত ছটিয়াই ল'ব আৰু কপাহ বা কাপোৰেৰে এনেকৈ মোহাৰি ল'ব। আৰু লগতে এইফালে কাপ এটাৰ জোখেৰে মই পিঠাৰ মিশ্ৰণখিনি দি দিছোঁ। আৰু এনেকৈ ওপৰৰ পৰা যেতিয়া শুকাই আহিব তেতিয়া বনাই থোৱা পুৰখিনি এটা ছাইডৰ পৰা দি দিব। মোৰ দেখাবলৈ নহ'লে, যিহেতু এটা হাতে ভিডিঅ' কৰি আছিলোঁ যে, সেইকাৰণে। আৰু এনেকৈ হেতা এপাতাৰে যিটো তিল পিঠা বনাই তেনেকৈ লুটিয়াই দিব, মেৰিয়াই দিব। আৰু মোৰ এয়া পিঠা বনোৱা হৈ গ'ল। মোৰ 15টামান পিঠা হৈছিলে, প্ৰথমতে 2-3টামান ভাগিছিলে বাৰু। আৰু এইখিনি পিঠাখিনি আৰু খাবলৈ বহুত বেছি টেষ্টি হয়। যিসকলে মিঠা খাই ভাল পায় সেইসকলে পিঠাটো খাই বহুত বেছি ভাল পাব। আৰু এবাৰ ট্ৰাই কৰি চাব, একদম চিম্পুলকৈ হয়, ঘৰুৱা পদ্ধতিত। যদিহে চাই ভাল পায় তেনেহ'লে লাইক, কমেণ্ট, শ্বেয়াৰ, আৰু কোনোবাই যদি নতুনকৈ চাইছে মোৰ চেনেলটো তেনেহ'লে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব।